Hello everyone, আপোনালোকক আমাৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজি আপোনালোকৰ মাজলৈ লৈ আহিছো হেৱালি ফুলৰ পকৰা। যি সকলে হেৱালি ফুল তিতা কাৰণে খাই বেয়া পায়, তেওঁলোকে এনেদৰে মই বনোৱাৰ নিচিনাকৈ এবাৰ হেৱালি ফুলৰ পকৰা বনাই খাবচোন। খাবলৈ খুব ভাল লাগে আৰু অলপমানো তিতা ভাবটো নাথাকে। আহক তেনেহলে আজি আমাৰ ৰেচিপিৰ মাজলৈ আগবাঢ়ো। ইয়াতে মই লৈছোঁ এবাটি হেৱালি ফুল। প্ৰথমতে মই হেৱালি ফুলখিনি ভালদৰে ধুই ল'ম। আপোনালোকেও ভালদৰে ধুই ল'ব আৰু ইয়াৰ পৰা যিটো পানী ওলায় সেইটো এনেদৰে মই দেখুওৱা নিচিনাকৈ আপোনালোকে পেলাই ল'ব। তেতিয়াহ'লে হেৱালি ফুলৰ তিতাখিনি গুচি যাব। মই প্ৰায় পাঁচবাৰমান এনেদৰে হেৱালি ফুলখিনি ভালদৰে ধুই লৈছোঁ আৰু ইয়াৰ পানীখিনি পেলাই দিছোঁ। চাওক, মোৰ ফুলখিনি ধুই লোৱা হৈ গ'ল। যিমানেই ফুলখিনি ধুই ইয়াৰ পৰা পানীখিনি পেলাব সিমানেই ইয়াৰ পৰা তিতাভাৱটো কমি যাব। ইয়াতে মই ব্যৱহাৰ কৰিম বেচন, প্ৰায় ডাঙৰ চামুচে এচামুচ। একে সমানতে মই চাউলৰ গুড়ি লৈছোঁ, এটা পিঁয়াজ মিহিকৈ কাটি লৈছোঁ, জলকীয়া এটা লৈছোঁ, সোৱাদ অনুসৰি নিমখ আৰু হালধি পাউডাৰ। এতিয়া ইয়াত কাটি থোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি ভালদৰে এবাৰ হাতেৰে মিহলাই ল'ম। তাৰপিছত ইয়াতে বেচনখিনি দি দিম আৰু তাৰপিছত মই চাউলৰ গুড়িখিনিও দিম। একেবাৰে চাউলৰ গুড়িখিনি মই দি দিয়া নাই। তাৰপিছত ইয়াতে যোগ কৰিছোঁ সোৱাদ অনুসৰি নিমখ আৰু হালধি পাউডাৰ। বাকী থকা চাউলৰ গুড়িখিনিও অকণ অকণকৈ দি মই হাতেৰে গোটেইখিনি ভালদৰে সানি লৈছোঁ। এতিয়া ইয়াত অকণ অকণকৈ পানী যোগ কৰিম আৰু হাতেৰে আটাইখিনি ভালদৰে মিহলাই ল'ম। এবাৰ মই দেখুৱাই দিছোঁ, চাওক ইমানকৈ ৰাখিলে হ'ব, ইয়াতকৈ বেছি আপোনালোকে এইখিনিত পানী নিদিব। এতিয়া গেছত এখন কেৰাহী গৰম হ'বলৈ দিছোঁ। কেৰাহীখন গৰম হোৱাৰ পিছত ইয়াতে দি দিছোঁ ৰিফাইণ্ড তেল। ৰিফাইণ্ড তেলৰ সলনি আপোনালোকে মিঠাতেলেৰেও পকৰিকেইটা বনাব পাৰে। তেলখিনি গৰম হোৱাৰ পিছত এতিয়া এখন চামুচেৰে অলপ অলপকৈ মই ইয়াতে দি দিছোঁ। তেলখিনি ভালদৰে গৰম হ'ব দিব আৰু যেতিয়া পকৰিখিনি ইয়াতে তেলত দি দিব সেই সময়ত গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিব। প্ৰায় 2 মিনিটমান পিছত এইখিনি লাহেকৈ এনেদৰে লুটিয়াই দিব আৰু গেছৰ ফ্লেমটো মিডিয়ামটো লৈ ৰাখিব। প্ৰায় 5-7 মিনিটমান সময় মিডিয়ামটো ল' ফ্লেমত পকৰিখিনি ভজাৰ পিছত খুব ধুনীয়াকৈ মচমচীয়া হৈ যাব আৰু তেতিয়া মই এনেদৰে পকৰিখিনি নমাই থ'ম। যদি এনেদৰে আপোনালোকে হেৱালি ফুলৰ পকৰা বনাই খোৱা নাই, এবাৰ বনাই খাবচোন। খাবলৈ খুব ভাল লাগে, খুব মচমচীয়া হয় আৰু ইয়াৰ তিতাভাৱটো একেবাৰে নাথাকে। যদি ৰেচিপিটো ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।